আজি সাজপাৰৰ ফালৰ পৰা আপোনালোকৰ ওচৰলৈ ভিডিঅ' লৈ আহিছোঁ, কিন্তু আজি আমাৰ হোলচেলাৰখিনিৰ কাৰণে মই ভিডিঅ' লৈ আহিছোঁ। আজি আমাৰ গোটেইখিনি কালেকশ্যন আছে, গোটেইখিনি কালেকশ্যন চাব পাৰিব আৰু আপোনালোকে হোলচেল ৰেটত ল'ব পাৰিব। মিনিমাম 30,000 পাৰ্চেছ কৰিব লাগিব আৰু আপোনালোকে আমাৰ দামত বিক্ৰী কৰিব পাৰিব। আহকচোন আমাৰ কালেকশ্যনখিনি চাই লওক। যিহেতু মই আপোনালোকে গম পালেই যে মই আজি হোলচেলৰ ওপৰতে ভিডিঅ'টো বনাম, আমাৰ যিখিনি হোলচেলাৰ আছে তেওঁলোকে আমাৰ তাত গোটেইখিনি কালেকশ্যনে পাব। মই প্ৰত্যেকটো কাপোৰৰ ৰিটেইল চেলটো আপোনালোকক জনাই দিম, কাৰণ মই হোলচেলটো এইকাৰণেই জনাব নোৱাৰোঁ কাৰণ আমাৰ মানে হোলচেলটো জনালে অলপ অসুবিধা হয়। আপোনালোকে আমাক হোৱাটছআপ কৰিব, হোৱাটছআপ নাম্বাৰ দিয়া থাকিব স্ক্ৰীণত, আৰু লগতে আপোনালোকে আমাৰ পৰা আমাৰ যিটো দামত আমি বিক্ৰী কৰোঁ সেইটোত আপোনালোকে বিক্ৰী কৰিব পাৰিব। মই ফাৰ্ষ্টে আপোনালোকক নুনি কটনৰ এটা পিচ দেখাই দিব ওলাইছোঁ, যিহেতু এইযোৰ চাওক খুব ধুনীয়া পিংক কালাৰত আপোনাৰ এযোৰ নুনি কটন। নুনি কটনৰ যোৰা আপোনালোকে হোলচেল ৰেটত আমাৰ পৰা ল'ব পাৰিব। মিনিমাম পাৰ্চেছ আপোনালোকে 30,000 কৰিব লাগিব। 30,000 হ'লে আপোনালোকে মানে আমাৰ পৰা হোলচেল ৰেটত ল'ব পাৰিব। এইযোৰৰ দাম হৈছে আপোনাৰ 3,349। আপোনালোকে এইটো ৰেটতে, আমি যিটো ৰেটত ৰিটেইল চেল কৰি আছোঁ হোলচেলত ল'লে আপোনালোকে এইটো দামতে বিক্ৰী কৰিব পাৰিব। তেনেকৈ আমাৰ নুনি কটনৰ বহুতখিনি কালেকশ্যন আছে, আপোনালোকে এয়া চাব পাৰে। এই গোটেইখিনি নুনি কটন চবৰে কালাৰ কম্বিনেশ্যন চব বেলেগ বেলেগ হয়, সেইবোৰ বহুত ধুনীয়া। মই মানে ভিডিঅ'টো বেছি দীঘল নকৰোঁ কাৰণ গোটেইখিনি দেখাম বুলি ভাবিছোঁতো, সেইকাৰণে মই দুটামানে কালাৰ দেখাইছোঁ, আপোনালোকে আমাক হোৱাটছআপ কৰিলে পাই যাব। তেনেকৈ এইযোৰ চাওক, এইযোৰ আপোনাৰ এচি কটনৰ যোৰা, এইযোৰ চাওক খুব ধুনীয়া এচি কটনৰ যোৰা। ইয়াৰ আপোনাৰ ৰিটেইল প্ৰাইচ হ'ব 1599 টকা। 1599 টকা আপোনালোকে আমাৰ পৰা হোলচেলত ল'ব পাৰিব, আপোনালোকক এইটো দামতে আপোনালোকে বিক্ৰী কৰিব পাৰিব। তেনেকৈ এচি কটনৰ যথেষ্টখিনি কালেকশ্যন আছে, আপোনালোকে ইয়াত চাব পাৰে। আৰু লগত এইযোৰ চাওক খুব ধুনীয়া। এতিয়া বৰ্তমান মানে কেঁচাপাট কটন বহুত ট্ৰেণ্ড চলি আছে, কেঁচাপাট কটনৰ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে। এইযোৰ চাওক কেঁচাপাট কটন, তেনেকৈ কেঁচাপাট কটন আপোনালোকে আমাৰ তাতো ল'ব পাৰিব। এইযোৰ আপোনাৰ 2849 টকা, এইটো দামতে আপোনালোকে বিক্ৰী কৰিব পাৰিব। চাওক খুব ধুনীয়া কেঁচাপাট কটনৰ এইযোৰ যোৰা, তেনেকৈ এইটো এটা ডিজাইন চাওক খুব ধুনীয়া। আৰু কেঁচাপাট কটন বৰ্তমান এইটো চাওক খুব ধুনীয়া স্কাই ব্লু কালাৰৰ ডিজাইনটো, সকলোখিনি নতুন নতুন লেটেষ্ট ডিজাইন পাব। এইযোৰ কপাৰ আৰু চিলভাৰ গুণাত আছে, খুব ধুনীয়া হয়। তেনেকৈ এইযোৰ আপোনালোকে পাব 2999 টকা, ৰিটেইল হয়, আপোনালোকে আমাৰ দামত বিক্ৰী কৰিব পাৰিব। খুব ধুনীয়া চাওক, আৰু চাইজৰ ক্ষেত্ৰত একো অসুবিধা নাপায়। তেনেকৈ এইযোৰ চাওক খুব ধুনীয়া, মই খুব মানে সোনকালে দেখাইছোঁ, ওপৰলৈকে বুটা আছে আৰু ব্লাউজ পিছত এটা চাইড পাৰি থাকিব। তেনেকৈ এনেকৈ আপোনালোকে মিক্স টচৰ যোৰা পাব, মিক্স টচ, কিছুমানে মিক্স টচটোকে আপোনাৰ মিহি টচ বুলিও কয় কালাৰিঙত। এইটো মই ডাইটত দেখাইছোঁ, এক কালাৰৰ বুটা, টচ কালাৰৰ বুটাটো পাব আপোনালোকে। খুব ধুনীয়া চাওক এইযোৰ মিক্স টচৰ যোৰা, আৰু এইযোৰ মিক্স টচৰ যোৰা আপোনালোকে এইযোৰ ৰিটেইল দাম হৈছে 3,399 টকা, আপোনালোকে এইটো ৰেটতে বিক্ৰী কৰিব পাৰিব। চাওক ডাইট মিক্স টচ কোৱালিটি বেষ্ট হ'ব, বেষ্ট কোৱালিটিৰ। তেনেকৈ আৰু চাব পাৰে আপোনালোকে, এইটো আপোনাৰ টেপুল কটন হয়, এইটো ষ্টেপুল কটন, চিম্পুল ডিজাইনত আছে। মই আপোনাৰ ষ্টেপুল কটন হেভি পেনেলবোৰ দেখাই আছোঁ, এইটো চাওক ষ্টেপুল কটন, খুব ধুনীয়া এনেকৈ পাহাৰ ডিজাইনত সৰু সৰু বুটা আছে, বুটা আছে। তেনেকৈ এইযোৰৰ মূল্য হ'ব আপোনাৰ 1649 ৰিটেইল চেল। তেনেকৈ চাওক এইযোৰ চাওক, এইযোৰ চাওক খুব ধুনীয়া, এইযোৰ চাওক ধুনীয়া ডিজাইন আপোনাৰ, এইটো ষ্টেপুল কটনৰ যোৰা। এইযোৰৰ দাম হ'ব 1799 টকা। তেনেকৈ ইয়াত এইটো খুব ধুনীয়া ৱাইন কালাৰ বৰ্তমান চলি আছে, এনেকৈ আপোনাৰ পেনেল ডিজাইনত পাব। এইখিনি চব ষ্টেপুল কটন হয়, এইটো চাওক পেনেল ডিজাইন, এইটো চাওক পেনেল ডিজাইন খুব ধুনীয়া, মানে পাৰিটো ফিক্স হয়, পাৰিটো ফিক্স পাৰিৰ পেনেল ডিজাইন, 1899, আপোনালোকে এইটো ৰেটতে বিক্ৰী কৰিব পাৰিব।
যিসকল আমাৰ হোলসেলার আছে তেওঁলোকৰ কাৰণে ভিডিওটো আজি বনাইছো। মিনিমাম আপোনাকে 30,000 পারচেস করলে হব। গতিকে এইযোৰ খুব ধুনিয়া, এযোৰ চাওক, এযোৰ স্টেপুল কটন খুবই ধুনিয়া, এক কালার বুটাত আছে আৰু আপোনাকে মিসিং ডিজাইন পাব। এযোৰ চাওক মিসিং ডিজাইন খুব হেভি হয়, এযোৰ চাওক খুব ধুনিয়া মিসিং ডিজাইন, মাটিশালত বোৱা ধেমাজিৰ মিসিং ডিজাইন। আপোনালোকে আমাৰ ৰেটতে বিক্ৰী কৰিব পাৰিব। চাওক এযোৰ খুব ধুনিয়া একদম হেভি মিসিং যোৰা, এনে এইযোৰ মিসিং যোৰা আপোনাৰ ৰিটেইল প্ৰাইচ হ'ব 4499, 4499 আপোনালোকে আমাৰ পৰা ল'লে 4499 বিক্ৰী কৰিব পাৰিব। এযোৰ চাওক খুব ধুনিয়া হয় হেভি মিসিং যোৰা। এখন চাওক মেখেলাখন, চাওক ওপৰলৈকে বুটা আছে, চাওক মেখেলাখন ওপৰলৈকে বুটা আছে আৰু লগতে পাৰিটোতে এইটো ফিক্স আছে আৰু ব্লাউজটোতে দেখিছে মিসিং ডিজাইনত ব্লাউজটোতে এনেকৈ হাতত ডিজাইন দিয়া আছে। ব্লাউজটো আপোনাৰ হেভি, এযোৰ আপোনালোকে আমাৰ দামতে বিক্ৰী কৰিব পাৰিব। তেনেকৈ আৰু আছে ডিজাইন, এইটো চাওক খুব ধুনীয়া পাৰিটো চিলাই থোৱা আছে, মিসিং ডিজাইনৰ পাৰিটো চিলাই থোৱা আছে। এইযোৰো আপোনাৰ তেনেকৈ 3899 এনেকুৱা যথেষ্টখিনি কালেকশ্যন পাব আপোনালোকে। এইটো চাওক, এইটো এটা মিসিং যোৰা, এইটো আমাৰ একচুৱেলি নগাঁৱত বনোৱা হয়, এইটো আপোনাৰ নগাঁও মিচিং যোৰা গেৰু ডিজাইনত। চাওক গেৰু ডিজাইন, ইয়াৰ কালাৰ কম্বিনেশ্যন যথেষ্টখিনি পাব আপোনালোকে। এইযোৰৰ তেনেকৈ আপোনাৰ ৰিটেইল প্ৰাইচটো হ'ব 2249 টকা, চৰি 2299 টকা, এইটো দামতে আপোনালোকে বিক্ৰী কৰিব পাৰিব। তেনেকৈ এইপিনে আপোনালোকে আমাৰ তাত গামোচা ল'ব পাৰে। চাওক গামোচা যোৱাবাৰ ভিডিঅ'ত বনাওঁতে মোৰ মানে এদিনো নালাগিল গামোচাখিনি শেষ হ'বৰ কাৰণে, 300 পিচ গামোচা এদিনতে শেষ হৈ গ'ল, ভিডিঅ' চাই পিছৰ দিনা গোটেই শেষ হৈ গ'ল। খুবেই ধুনীয়া, যোনে লৈছে তেওঁলোকে মানে আমাক বহুত মেছেজ কৰিছে যে বাইদেউ বহুত ধুনীয়া গামোচা আৰু বহুত কম দামত দিছে, তো তেওঁলোকে বহুত ভাল পাইছে। এইটো চাওক গামোচা, পিয়'ৰ মাছৰাইজ কটনৰ গামোচা, দুই চাইডে ফুল আছে। আপোনালোকক আগতেও কোৱা হৈছে মিনিমাম 20 পিচ ল'লে সেইটো জনোৱাই হৈছে, আপোনালোকে হোলচেল ৰেটত ল'ব পাৰিব আমাৰ পৰা গামোচা। 50 পিচ ল'লে আপোনালোকে এইটো চাওক মানে 20 পিচ ল'লে 170 টকা আৰু 50 পিচ ল'লে আপোনালোকে 160 টকাত গামোচা পাব। বোথ চাইড আছে, ৰঙা হ'ব আৰু চিংগুলতো আছে, যেতিয়া এক চাইডৰ ফুল থকাটো লাগে, দামটো চেম হ'ব। এইটো চাওক এক চাইডে ফুল আছে, এক চাইডে আঁচু আছে, আমাক এক চাইডে ফুল আৰু এক চাইডে আঁচু থকা মোক মানে বিচাৰিছিল, তো তেওঁলোকৰ কাৰণে এক চাইডে ফুল আৰু এক চাইডে আঁচু থকা আনিছোঁ। দামটো সমানেই হ'ব আপোনাৰ, চেম ৰেটৰ হ'ব। গামোচা আপোনালোকে ল'ব পাৰে, যথেষ্ট 500 পিচ ষ্টক আছে, আপোনালোকে যিমান পাৰে সোনকালে লৈ ল'ব, কাৰণ আমাৰ এদিনতে গোটেই গামোচা শেষ হৈ যায়। তাৰ এতিয়া আপোনালোকে আমাৰ এতিয়া কেঁচাপাত এনেকুৱা চাওক চিম্পুলত আপোনাৰ কম ৰেঞ্জৰ এনেকুৱা এচি ষ্টেপুল কটন আপোনালোকে ল'ব পাৰিব। এইযোৰৰ মূল্য হৈছে 899, আপোনালোকে এইটো ৰেটতে বিক্ৰী কৰিব পাৰিব। এনেকুৱা চিম্পুল ষ্টেপুল কটন, তেনেকৈ এচি কটনো আছে চিম্পুল, আৰু লগতে এইটো মিচিং পদ্মিনী চিম্পুল যোৰা, চিম্পুল যোৰা, ইয়াৰ কালাৰ কম্বিনেশ্যন পাই যাব 1599 আপোনালোকে বিক্ৰী কৰিব পাৰিব। খুব ধুনীয়া পদ্মিনীত বনোৱা হৈছে মিচিং যোৰা। তেনেকে এইবোৰ চাওক, এনেকুৱা আপোনালোকে গাড়ী দিয়া, এইটো আপোনাৰ নুনিবাই গাড়ী দিয়া, এফালে নুনি আছে আৰু এফালে আপোনাৰ গাড়ী দিয়া আছে। এই নুনিবাই গাড়ী দিয়াটো চাওক খুব ধুনীয়া, এইটো চাওক নুনিবাই গাড়ী দিয়া, এনেকুৱা গাড়ী দিয়াবোৰ আপোনাৰ 1799 গাড়ী দিয়া ছেট পাব। এনেকুৱা চাওক, মই গোটেই ভিডিঅ'টো ডাঙৰ দীঘলে যাব, তো সেইকাৰণে বেছি খুলি দেখুৱা নাই। এনেকুৱা 80 সূতাৰ ছেট পাব আপোনালোকে, 80 সূতাৰ ছেটো আপোনালোকে 1099 হয়, এইটো ৰেটত আপোনালোকে বিক্ৰী কৰিব পাৰিব, হোলচেলত ল'ব পাৰিব। আৰু লগতে আপোনালোকে যিহেতু আমাৰ ৰামদিয়াৰ প্ৰডাকশ্যন, আপোনাৰ মিক্স পাট, হেণ্ডমেড মিক্স পাট, খুব ধুনীয়া দেখাত একদম লুক আহে আপোনাৰ পিয়'ৰ পাটৰ দৰে,
এজোর সক খুব ধুনিয়া সক পিওর পাটর দরে লুক আহিব এজোর দাম হইছে 3399 আপনাকে এইটো রেটতে বিক্রি করিব পারিব খুব ধুনিয়া ইয়াতো বহুত কালার কম্বিনেশন আপনাকে পাই যাব তেনেকে মই মানে ভিডিওটো বেশি দীঘল হবো কারণে বেশি দীঘল কো বনু কাপড় বেশি দেখুয়া নাই এটো সক এটো একদম হেভি জোড়া রামদিয়ার একেবারে এটু হেভি জোড়া এটু সব খুব ধুনিয়া সাগ একদম ব্রাইডাল সেট 4599 আপনাকে আমার পা হোলসেল লব পারিব আর এটু এটাতে বিক্রি করিব পারিব 4599 হেভি জোড়া হয় তেনেকে মই আপনাক মেইন সেল পা দেখাই দিউ এটো সব একদম হেভি মেইন সেট দেখাত আপনার পিওর পিওর পাটৰ দৰে লাগে এটো আপনার রামদিয়াত বনোৱা মিক্স পাটৰ মেইন সেটৰ জোড়া 5499 এটো ৰেটত আপোনাকে বিক্ৰী কৰিব পাৰিব ধৰিবই নোৱাৰি পাটৰ নিচিনা লাগে ইয়াত আপোনালোকে ব্লাউজ পিস ৰিহা মেখেলা গোটেইখিনি পাই যাব এনেকে আপোনালোকে আমাৰ পৰা যদি ইনাৰ গাৰমেণ্টছ হোলসেল কৰো বুলি ভাবে ইনাৰ গাৰমেণ্টছ আপোনাকে লব পাৰিব জেন্সৰো পাব লেডিজৰো পাব আপোনালোকে জেন্সৰ আমাৰ ব্ৰেণ্ড দুটা আছে ৰূপা আছে আৰু এক্সপ্ৰেছৰ আছে আৰু ডলাৰো আছে নেকি নহয় ডলাৰৰ আছে তেনেকে এয়া সব ধুনীয়া গেঞ্জি কালাৰিংত পাব সিম্পুলত পাব তেনেকে আমাৰ লেডিজ ইনাৰ গাৰমেণ্টছবোৰ আপোনালোকে পাব বডি কেয়াৰ প্ৰডাকশ্যন বডি কেয়াৰৰ হয় কিছুমান আপোনালোকক দেখাই দিওঁ এনেকুৱা আপোনালোকে বডি কেয়াৰ আপোনালোকে ল'ব পাৰে যদি ল'ব বিচাৰে শাড়ী হোলচেল ৰেটত ল'ব পাৰিব খুব ধুনীয়া হেণ্ডমেড শাড়ী আপোনাৰ হেণ্ডমেড শাড়ীও আছে লগতে আপোনাৰ আর এয়া সব খুব ধুনিয়া এসি কটনের শাড়ি এখন সব খুব ধুনিয়া শাড়ি হয় এয়াও আপনাদের হোলসেলর লব পাৰিব গোটেইখিনি পাই যাব পিওর পাটর পড়া বুলিবলে টসর পড়া বুলিবলে সকলখিনি এখন শাড়ি সব 2199 টাকা খুব ধুনিয়া হয় শাড়িখন তেনেকে আপনাদের ইয়াত এরকম পদ্মিনী মেখেলাবুর পাব হোলসেল রেটত পাব 599 হয় এখন মেখেলা এনেকুৱা মেখেলা আছে তারপর আপনাদের এখন পিওর কেঁচা পাটৰ চাদর পাব কেঁচা পাটৰ চাদর এইটো দাম হচ্ছে 749 কালার কম্বিনেশন সবতে বেলেগ বেলেগ আছে এনেকে এইটো হৈছে আপোনাৰ পিওর নুনি বাই নুনি চাদর পিওর নুনি বাই নুনি চাদর 1799 টাকা কটন চাদর সকলখিনি পাব আপনাদের আমার তাপা পার্চেস করলে মিনিমাম 30,000 পার্চেস করব লাগবে হোলসেল লবর কারণে আর মই হোয়াটসঅ্যাপ করব সকলখিনি কালেকশন লব পারি সাব পারিব এনেকুয়া পলিটসর মেখেলা পলিস্টার হয় পলিটস বুলি কয় এনেকুয়া পলিটসর মেখেলা পিওর আপনার কেঁচা পাটর জোড়া চাদর মেখেলা সকলখিনি পাব আজি মই ভিডিওটো বেশি দীঘল নকৰো আপনাদের আহক আমার তাত আমার ঠিকনাটো হৈছে তেজপুর সাজপার কেতেকীবাড়ীত আছে তেজপুর সাজপার নেয়ারত আছে আপনার টিভিএস বাইক ডিলারটো আর আপনাকে যদি মিশন চাৰিআলি ফালৰ পৰা আহে তেনহলে টাইমসখন পার হৈ পাব আর যদি আপনাদের টাউনের ফালৰ পৰা আহে তেনহলে ভটক পার হৈ পেলায় আপনাদের সাজপারলৈ আহিব লাগিব নমস্কাৰ।